আজি 31 আগষ্ট 2020, এটা বছৰ আগতে আজি প্ৰকাশ হৈছিলে আজিৰ দিনটোতে অসমৰ NRC। 40 বছৰৰ যুঁজ বাগৰৰ পিছত 50,000 কৰ্মচাৰীয়ে 4টা বছৰ দিনে ৰাতি কাম কৰি পেলাই 1500 কোটি টকা খৰচ কৰি ভাৰতীয় নাগৰিকৰ এখন তালিকা প্ৰকাশ কৰিছিলে। অসমত বসবাস কৰা 19 লাখ লোক তাৰ পৰা বাদ পৰিছিলে। এক অভূতপূৰ্ব প্ৰকল্প, পৃথিৱীত কতো হোৱা নাছিলে আৰু তাক লৈ বিশ্বজুৰি বিতৰ্ক হৈছিলে। কিন্তু আজি 1 বছৰৰ পিছত যেন সম্পূৰ্ণ নিৰৱতা। দল, চৰকাৰ, জাতীয় দল সংগঠন, গুচৰীয়া, পদকীয়া, ন্যায়পালিকা সকলো নীৰৱ। আৰু সেইকাৰণেই সেই দিনটোতে মোৰ গ্ৰন্থখন আগবঢ়াই দিছোঁ, যাৰ নাম ৰাখিছোঁ দ্য গেম কল NRC। আশা কৰিছোঁ আপোনালোকে তাক আঁকোৱালি ল'ব।